মৰাণসকলৰ ঐতিহ্যত আঘাত হানিছে স্বজনগোষ্ঠীয় নেতাই। বডৌচা কলাক্ষেত্ৰৰ দেৱাল নিৰ্মাণৰ কামত অনিয়ম। নিবিদাৰ পূৰ্বেই সম্পূৰ্ণ হ'ল দেৱাল নিৰ্মাণৰ কাম। নীতি বহিৰ্ভূতভাৱে কোনে কৰিলে এই কাম? আৰত প্ৰভাৱশালী বিধায়ক, প্ৰাক্তন ছাত্ৰ নেতা। প্ৰথমে দেখুৱাইছো তিনিচুকীয়াত প্ৰায় নিৰ্মাণ সম্পূৰ্ণ হোৱা এখন দেৱাল। বডৌচা কলাক্ষেত্ৰৰ আবণ্টিত ভূমিৰ চৌহদত গঠা হৈছে এই সুবিশাল দেৱালখন। কাম প্ৰায় 90% সম্পূৰ্ণ হ'ল। এই কাম কৰিবলৈ অতি কমেও 2-3 মাহ লাগিছে। পিছে এইবাৰ চাওক বাতৰি কাকতত প্ৰকাশ পোৱা এটা বিজ্ঞাপন। যোৱা 10 জুলাইত প্ৰকাশ হৈছিল এই বিজ্ঞাপন। ডিব্ৰুগড়ৰ লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তাৰ কাৰ্যালয়ৰ পৰা প্ৰকাশ হৈছিল বডৌচা কলাক্ষেত্ৰৰ দেৱাল নিৰ্মাণৰ বাবে নিবিদা বিচাৰি দিয়া এই বিজ্ঞাপন। পিছে বিজ্ঞাপন প্ৰকাশ হোৱাৰ পূৰ্বেই দেৱাল নিৰ্মাণ হ'ল। মৰাণসকলৰ শেষৰজন ৰজা বডৌচাৰ নামত নিৰ্মাণ হ'বলগীয়া এই কলাক্ষেত্ৰৰ দেৱাল নিৰ্মাণত কোনে কৰিলে এই দুৰ্নীতি? নাম ওলাইছে জিলাখনৰ এজন প্ৰভাৱশালী বিধায়কৰ, লগতে চৰ্চা হৈছে মৰাণ ছাত্ৰ সন্থাৰ এজন প্ৰাক্তন নেতা তথা বৰ্তমানৰ বিজেপিৰ এজন নেতাৰ নাম। ডিব্ৰুগড় লোক নিৰ্মাণ বিভাগৰ অধীক্ষক অভিযন্তা প্ৰশান্ত শইকীয়াৰ লগত মিলি এইসকলে নিবিদা প্ৰকাশৰ পূৰ্বেই অবৈধভাৱে ৱৰ্ক অৰ্ডাৰ অবিহনে এই কাম কৰা বুলি চৰ্চা হৈছে। এই ক্ষেত্ৰত তিনিচুকীয়াৰ কাৰ্যবাহী অভিযন্তা অনুপ চক্ৰৱৰ্তীৰ নামো উচ্চাৰিত হৈছে। 1,82,68,223 টকাৰ কাম নিবিদা অবিহনে সম্পন্ন হ'ল। কমিশনৰ অংকতে এনেদৰে কাম কৰা হ'ল নেকি? চৰকাৰে মৰাণ জনগোষ্ঠীৰ বাবে দিছে বিশেষ পুঁজি। সেই পুঁজি জনগোষ্ঠীটোৰ উন্নয়নৰ বাবে নকৰি অনিয়মৰ মাজেৰে লুটিছে কোনে? ইয়াৰ উত্তৰ লাগে এতিয়া তিনিচুকীয়াবাসীক, উত্তৰ লাগে মৰাণ জনগোষ্ঠীয় লোকসকলক। তিনিচুকীয়াৰ পৰা প্ৰতাপ মৰাণৰ ৰিপৰ্ট, NB News। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।